পলিগেমির উপর এই বছৰৰ ভিতৰতে আইনখন অহাটো নিশ্চিত। বহু বিবাহ লাগিবই, প্ৰথমা পত্নীৰ পাৰমিশন, দুইজনীকে সমান ব্যৱহাৰ কৰিব পাৰিব লাগিব, আন বেলেগক নালাগিলেও শ্বেৰমান আলী আহমেদক লাগিবই। চেলিব্ৰেচিৰ কাৰণে তুমি ছেকেণ্ড মেৰিজ কৰা, ময়ো তাত আপত্তি নকৰো, অনলি দেন ইট ইজ এলাউড। বহু বিবাহৰ সমৰ্থনত শ্বেৰমানে দিলে বহুতো আজব আজব যুক্তি। পলিগেমি বন্ধ কৰক, সাবজেক্ট টু কণ্ডিশ্যনছ, যে প্ৰথমা পত্নীৰ পাৰ্মিশ্যন ল'ব লাগিব, দ্বিতীয় কণ্ডিশ্যন হ'ল দুইজনীৰ প্ৰতি সমান ব্যৱহাৰ কৰিব লাগিব, প্ৰথমা পত্নীৰ পৰা সকলো প্ৰচেষ্টাৰ পিছতো বেবী হোৱাৰ সম্ভাৱনা নাই, কিন্তু গিৰিয়েকৰ প্ৰতি যদি ভালপোৱা থাকে, গিৰিয়েকৰ তেজৰ পৰা যেতিয়া জন্ম হ'ব, অলপ হ'লেও ভালপোৱা থাকিব, এই অমানৱীয় আচৰণবোৰ নহ'ব। আকৌ শুনক চেয়াৰমেনৰ যুক্তি, পত্নী ৰোগীয়া হলে দৈহিক চাহিদা পূৰণ কৰিবলৈ পুৰুষক লাগিব হেনো দ্বিতীয় পত্নীক। পত্নী বেমাৰী হৈ আছে পাঁচ বছৰ, মই একদম চেলিব্ৰেচি ৰক্ষা কৰিম, বাস্তৱত এইটো নহয়। দ্বিতীয় বিবাহ কৰাৰ কাৰণে এণ্ড দেট শ্বুড বি এলাউড, পত্নীজনীকো সেই পুৰুষজনে ঠগি থাকিব, আহি পেলাই ঘৰত ভালকে মৰম চৰম কৰি থাকিব, ইফালে তেওঁ দৈহিক চাহিদা পূৰণ কৰিবলৈ ক'ৰবাত নহয় ক'ৰবাত গৈ উল্টা পাল্টা কৰি থাকিব। অকল চেয়াৰমেনেই নহয়, এআইডিএফৰ বিধায়ক আমিনুল ইছলামেও বহু বিবাহক লৈ চৰকাৰী হস্তক্ষেপৰ বিৰোধিতা কৰি ক'লে এইটো মানুহৰ ব্যক্তিগত বিষয়। পলিগামীৰ বিষয়ে মই এটা কথা ক'ব বিচাৰোঁ, ইট ইজ পাৰ্চনেল ডিচিশ্যন, কাৰোবাৰ ল'ৰা ছোৱালী জন্ম হোৱা নাই, সি যদি পলিগামী কৰিছে আপুনি কিয় বেয়া পাব, ৱাইফজন ঢুকাইছে সি নেক্সট মেৰিজ কৰিব, পলিগামী হ'লে কি কেনেকৈ হ'ব, অৰুণাচল বন্ধ কৰি চাওক, 16 জন 17 জন 18 জনলৈকে ঘূৰিয়ে আছে অৰুণাচলত, কিয় পাৰা নাই, এইটো তাততো মুছলিম নাই। আমিনুলৰ অভিযোগ, মুছলমানতকৈ হিন্দুহে হেনো বেছিকৈ দ্বিতীয় বিবাহ কৰে। বহুবিবাহৰ ক্ষেত্ৰত অকল মুছলমানৰে বহুবিবাহ হয় এনেকুৱা কথা নহয়, ট্ৰাইবেলসকলৰ বহুবিবাহ হয়, ইভেন আজিকালি হিন্দু মানুহৰ ভিতৰতো মানে পলিগামী হয়। ইণ্ডিয়ান যিটো চেঞ্চাছ, সেইটো যদি আমি চেঞ্চাছ দেখা পাওঁ যে মুছলমানতকৈ পলিগামী হিন্দু মানুহৰ বেছি। বহুবিবাহৰ বিৰুদ্ধে আইন প্ৰণয়নত মুখ্যমন্ত্ৰীয়ে তৎপৰতা গ্ৰহণ কৰাৰ পিছতেই এইদৰে বিষয়টোক লৈ সৃষ্টি হৈছে বিভিন্ন প্ৰতিক্ৰিয়াৰ। দেওবাৰে মুখ্যমন্ত্ৰীয়ে কৈছিল, পলিগমীৰ ওপৰত আইন কৰাৰ অধিকাৰ ৰাজ্য চৰকাৰৰ আছে, যিটো ফাইনেল ছিগনেচাৰ, যিটো এচেণ্ট বুলি কয়, সেইটো ৰাজ্যপালৰ পৰা নহয় ৰাষ্ট্ৰপতিৰ পৰা ল'ব লাগিব, এই বছৰৰ ভিতৰতে আইনখন অহাটো নিশ্চিত। মুখ্যমন্ত্ৰীৰ সিদ্ধান্তৰ সপক্ষত স্বাভাৱিকতে এই মন্তব্য আগবঢ়াইছে শাসকীয় বিধায়কসকলে। আইনত পূৰ্ণ কৰিব চেষ্টা কৰিছে, এইটো ভাল কথা, কাৰণ যেনে যেনে দিনক দিনে সমস্যাটো বাঢ়ি গৈছে, এই জনসংখ্যাই বিস্ফোৰণ ঘটিছে, বহু বিবাহ যদি ৰোধ কৰিব পৰা যায় এইটো ভাল কথা। ইফালে বিৰোধী হলেও মুখ্যমন্ত্ৰীৰ বহু বিবাহ বিৰোধী স্থিতিক আদৰণি জনাইছে বিৰোধী ৰাজনৈতিক দলসমূহেও। বহু বিবাহটো কেতিয়াও গ্ৰহণযোগ্য কথা নহয়, এটা সামাজিক ব্যাধি, যি বিল আনিবলৈ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে তাক আমি অলৱেজ আমি ৱেলকাম জনাম। কিন্তু এই বিষয়টোৰ আঁৰত কংগ্ৰেছে পাইছে বিজেপিৰ মেৰুকৰণৰ ৰাজনীতিৰ গুণ। কংগ্ৰেছ দলপতি দেৱব্ৰত শইকীয়াই ক'লে, যিমান ততাতৈয়াকৈ কৰিছে মই ভবা নাই যে ইমান জৰুৰী আছিল, কাৰণ ৰাষ্ট্ৰীয় পৰ্যায়ত এই বিষয়ত আলোচনা চলি আছে, সেই গতিকে কেন্দ্ৰ চৰকাৰে কেনেধৰণে আনে সেইখিনি নোচোৱাকৈ ৰাজ্য চৰকাৰে ততাতৈয়াকৈ অনাটো মই কিছু ৰহস্যৰ গোন্ধ পাওঁ। আৰু যিটো সাম্প্ৰদায়িক পলিটিক্স কৰি থাকে বৰ্তমান সময়ত আমাৰ মুখ্যমন্ত্ৰীয়ে যিটো অত্যাধিকভাৱে কৰিব লৈছে। প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰেও ক'লে, বহু বিবাহ বন্ধ হ'ব লাগে, কিন্তু একপক্ষীয় সিদ্ধান্ত যেন চৰকাৰে নলয়। আমি প্ৰত্যেকেই কওঁ যে বহু বিবাহ হ'ব নালাগে, মুখ্যমন্ত্ৰী মহোদয়ে এই কথাবিলাকক মানে আলোচনা কৰিবৰ কাৰণে একপক্ষীয় সিদ্ধান্ত লোৱাটো উচিত নহয়, সকলোকে বহাই সকলোৰে লগত কথা পাতি সিদ্ধান্ত লোৱাৰ ব্যৱস্থা কৰিব লাগে, একপক্ষীয়ভাৱে কোনো বস্তুৱেই নহয়। ৰাজু বৰুৱাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।